Guys, welcome to my YouTube channel, Kusum Rabha. Aji Guru Bihu, Hokoloko Khombaki Raijok, Hubisha Thakil. Aru Logote Ami Khoru Ke Ata Khana Patisu, Khoru Family Kham, Mo Pihi, Aru Mo Wife. Mane Saguli Manko, Mas, Aru, Boiler Manko. So Mane Aji Bonabo, Mane Gote Family Buhigene Kham. কেনে কেনে ধৰণৰ বনাব আজি মই ৰেচিপিখন দেখুৱাই দিম আজি ওকে এইসা আমাৰ কিচেন ৰুমত আহিছো কি কি বনাব এতিয়া ইহতে সব ৰেডি কৰি আছে এটো কি হয় চিকেন চিকেন আৰু এটো মটন মটন আৰু কি বাকি মাছটো কত গল দেখুৱাই দে আকো অ এইয়া মাছ তিনি বিচাৰো বাস গৰু বিহুৰ এটা কোনো কেস মানে খানা খাম আৰু ঘৰুৱা হিচাপে So, পিহি অলৰেডি ইফালে আলু কাটা হল আৰু ইফালে পিয়াজ কাটা হল তো কি কৰি আছ এতিয়া লং লৈছি আচ্ছা আচ্ছা বহুত স্পেশাল কি বনাব মানে আৰু আমাৰ এজন বেষ্ট ফ্ৰেণ্ড দেখুৱাই দিওঁ তেখেতেও অলপ কিবা সহজ কৰি আছে কি হয় এইটো মাছেদি ও আচ্ছা এইটো কি কৰিবি মাছেদি কি বনাবি আচ্ছা টেঙা টেঙা আচ্ছা এইটো হল আপোনাৰ মেস্তা টেঙা এটা একচুয়ালি সিজন নহয় মেস্তা টেঙা সিজন নহয় তথাপিও মানে আজিকালি আৰু কি কৰিব নোৱাৰে মানে মেডিচিনে তো সেইটো কাৰণে হ'ব মাছৰ টেঙা খাব লাগিব মেস্তা টেঙা দি তো আৰু ইফালে হ'ল ঢেকীয়া ঢেকীয়াৰ ভাজি ঢেকীয়াৰ ভাজি মই দেখুৱাই দি আছো এই চোৱা কি মে শুন বেটা ও চা আমি মার যাওঁ বেটা চা মার যাওঁ বাবু কান্দিছে বাবু কান্দিছে আগলাকৰ দিব বাবা শিকি আছে বেচেৰা নতুন হয় ন এইটো চোৱা এইফালে ইফালে ইফালে এইয়া হাই দিয়া হাই দিয়া হাই হাই ফ্ৰেণ্ডছ হাই কি কৰি আছা আপোনালোকে নিশ্চয় ভালে আছে আমাৰ গৰু বিহুৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলোৱে যেন ভালে ভালে থাকে ৰঙালীৰ বিহুৰ ৰঙালী হৈ উৎসৱ খুব ৰঙীন হৈ থাকে জীৱনবোৰ ধন্যবাদ দিয়া বেটা ধন্যবাদ দিয়া থেংক ইউ দিয়া আচলতে আমি অকণমান বহি আছো একো নাই খানা লৈ আকৌ ৰেডি হৈ আছে আমি বাবু এইটো মোৰ ওচৰতে আছো একেলগতে মছলাবিলাক সানি লৈছো এইটো হ'ল পিহি আমাৰ আৰু হাই দিয়ে বাবু হাই এইটো আমাৰ সৰু বাবু এইটো আমাকুল Thank you.
Time out aku bhat khabole hobo eti amar bhat kham so phunti ei matro aise phunti function chabo gosil bole nesera bihu si ho nasibo gosila aro nasile na ena ba na janu nasila nasila bihu nasila kene ka lagil bihu nasil bhal lagise ekdom hoy neki to hai babu bihu bihu lagi goise ekdom kon nasila tumi moi kola khetro তুমি কি ড্রেস পিন্ধা না জিন্স পিন্ধি নাচিছিলা নেকি আরে আমি চেঞ্জ করি আহো ন আচ্ছা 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 বাবু কান্দিব তো কিবা খালে নাই বাবু সোনকালে বিহুর বিহুর ব্লগৰ পাৰ্ট 1 হ'ব এটো আৰু এটা পাৰ্ট আহিব পাৰ্ট 2 হেতু আমি হেতু আপোনালোকক আমি দেখাম আমি ফাংচনত যোৱা দেখাম প্লিজ ৰিটাবা